শিবসাগৰত শিহৰণকাৰী হত্যাকাণ্ড দিহিঙত উদ্ধাৰ 80 বছৰীয়া বৃদ্ধৰ অর্ধগলিত মৃতদেহ হাত ভৰি বন্ধা অৱস্থাত ভৰাই থোৱা আছিল মৃতদেহ পিতৃক হত্যা কৰাৰ অভিযোগত কনিষ্ঠ পুত্ৰক গ্ৰেপ্তাৰ 15 দিনে নিখোজ হৈ থকা বৃদ্ধক পুত্ৰই হত্যা কৰাৰ সন্দেহ সন্দেহ মানে এনেকুৱা হয় এই বুঢ়াজন আছিলে যে বহুত দিন ধৰি ইয়াতে আছে দুজন পুতেক এজন নিতাপুখুৰীত থাকে এজন ইয়াতে থাকে বিভিন্ন সময়ত আমি দেখোঁ দেউতাকক মারপিট কৰি থাকে আৰু কিবাকিবি কৰি পেলাই ধৰি লওক এই কাৰোবাৰ ভঁৰালৰ তলত থাকে কাৰোবাৰ গোহালিত পৰি থাকে তেনেকুৱা নৈ কাণত এটা বস্তাত মানে ডেড বডি আছে সেয়া আমাৰ ল'ৰাবিলাক গ'ল ল'ৰাবিলাক গৈ চাইছে চাই দেখিছে চিনাক্ত কৰিছে যে হয় গুণকান্ত গগৈ ডেড বডি হয় তেওঁলোকক কাপোৰ কানিত চিনি পাইছে আৰু বিভিন্ন ধৰণৰ কিবা হেৰিয়াত অংগ প্ৰত্যংগত তেওঁক চিনি পোৱা হৈছে শনিবাৰে বিয়লি মেচাকি চাপৰিৰ দিহিং নৈৰ বালিচৰত বস্তাৰ ভিতৰত মুখ আৰু হাত ভৰি বান্ধি থোৱা অৱস্থাত উদ্ধাৰ হৈছিল এগৰাকী বৃদ্ধৰ মৃতদেহ অতি নৃশংসভাৱে হানি খুচি হত্যা কৰা হৈছিল বৃদ্ধগৰাকীক নৈ দাঁতিত পৰি থকা বিভিন্ন সামগ্ৰীৰ পৰা মৃতদেহটো নিতাই পুখুৰীৰ নাওজান গাঁৱৰ 80 বছৰীয়া বৃদ্ধ গুণকান্ত গগৈৰ বুলি চিনাক্ত কৰিলে প্ৰত্যক্ষদৰ্শীয়ে 15 দিন ধৰি সন্ধানহীন হৈ আছিল বৃদ্ধগৰাকী কিন্তু পিতৃ নিখোজ হৈ থকাৰ পাছতো পৰিয়ালৰ লোকে অৱগত কৰা নাছিল গাঁওবুঢ়া কিংবা আৰক্ষীক 15 দিন তেওঁলোকৰ দেউতাক মানে নাইকিয়া হৈ আছে একো সন্ধানহীন হৈ আছে একো খবৰ নাই কিন্তু এজন পুতেককো আমি আজিলৈকে মানে থানাত গোচৰ দিয়া হওক কাৰোবাক গাঁওবুঢ়াকে জনোৱা হওক বা গাঁৱৰ ৰাইজকে কিবা জনোৱাটো আমি আজিলৈকে পৰিলক্ষিত নহ'ল কিন্তু আমি আমাৰ গাঁৱৰ ৰাইজে আমি বিভিন্ন সময়ত আমি বিচাৰ খোচাৰ কৰিছোঁ গাঁৱৰ ৰাইজৰ সন্দেহ বহুদিন ধৰি পিতৃক হত্যা কৰাৰ ভাবুকি দি অহা কনিষ্ঠ পুত্ৰ নন্দ গগৈয়ে হত্যা কৰিছে 80 বছৰীয়া গুণকান্ত গগৈক বহুদিন ধৰি নন্দই শাৰীৰিক নিৰ্যাতন চলাই আহিছিল পিতৃক আনকি কনিষ্ঠ পুত্ৰৰ মাৰ খোৱাৰ ভয়তে প্ৰায়ে বৃদ্ধই অত তত লুকাই থাকিবলগীয়া হোৱাৰো অভিযোগ আনিলে চুবুৰীয়াই আমি শুনিবলৈ পাইছো এই দোকানে তিনিআলিয়ে চাৰিআলিয়ে কয় যে মোৰ দেউতাক মই মাৰি কাটি মানে বস্তাত ভৰাই নৈত উটাই দিম প্ৰত্যক্ষদৰ্শী তথা চুবুৰীয়াৰ অভিযোগৰ পাছতে ডিমৌ আৰক্ষীয়ে আটক কৰিলে নন্দ গগৈক কিন্তু আটকাধীন নন্দ গগৈয়ে অস্বীকাৰ কৰিলে পিতৃক হত্যা কৰাৰ কথা আপুনি ক'ত গৈছিলে মই ঘৰতে থাকোঁ তেনে দেউতা নাছিলে গম নাপায় নি আপুনি নাছিলে মানে বেলেগ এটা ঘৰত থাকে যে ডেড বডি এজন ওলাইছে বোলে ডেড বডি চাবলৈ বুলিয়ে মাতিছে বোলে তোমাৰ বোলে দেউতাই নাই বোলে নাইকিয়া হৈছে বোলো এসপ্তাহমানৰ আগত প্ৰশ্ন হয় যদি কনিষ্ঠ পুত্ৰ নন্দন গগৈয়ে হত্যা কৰা নাই তেন্তে কোনে আৰু কিয় হত্যা কৰিলে 80 বছৰীয়া বৃদ্ধগৰাকীক সম্প্ৰতি নিতাই পুখুৰীৰ লগতে ডিমৌ আৰক্ষীয়ে চলাইছে এই নৃশংস হত্যাকাণ্ডৰ তদন্ত জেৰা চলাইছে হত্যাকাণ্ডৰ বলি হোৱা গুণকান্ত গগৈৰ কনিষ্ঠ পুত্ৰ নন্দন গগৈক হয়তো অচিৰেই পোহৰলৈ আহিব শিৱসাগৰত সংঘটিত এই লোমহৰ্ষক ঘটনাৰ আঁৰৰ কাহিনী ডিমৌৰ পৰা কৃষ্ণজ্যোতি ৰায়ডঙীয়া নিউজ 18 অসম নৰ্থ ইষ্ট